हेलो गाइस, की खबर? अपनालोकर खबर निसे ভাল মুৰো ভাল। আৰু আজি আপোনালোকৰ মাজত লৈছো নতুনকে ভিডিঅ'। আৰু অসম পুলিচৰ জি লৰা সোৱালীবোৰ ৰানিং কৰি আছে, লং জাম্প মাৰি আছে। ৰানিঙত কিমান নম্বৰ দিছে আৰু লং জাম্পত মাৰিলে কিমান নম্বৰ পাব আৰু লং জাম্পত কিমান নম্বৰ দিছে আৰু ৰিটেন কিমান নম্বৰ হ'ব আৰু আপোনাৰ ভাইবা কিমান নম্বৰত হ'ব, এক্সট্ৰা মাৰ্ক কিমান হ'ব, সেই বিষয়ে মই আপোনালোকৰ ডিটেইলছ মই জানকাৰী দিব বিচাৰি ভিডিঅ' মাধ্যমত দিব বিচাৰি আছোঁ। আৰু আপোনালোক ক'ৰ পৰা মোৰ ভিডিঅ' চাই আছে লাইক কমেণ্ট শ্বেয়াৰ জৰুৰ কৰিব, কোনটো ডিষ্ট্ৰিক্টৰ পৰা আপোনালোক মোৰ ভিডিঅ' চাই আছে কমেণ্টত জৰুৰ লিখিব। আৰু মোৰ চেনেলত যদি আপোনালোক প্ৰথমবাৰ আহিছে তে চেনেলটো ছাবস্ক্ৰাইব জৰুৰ কৰিব আৰু বেল আইকন প্ৰেছ কৰি দিব। হেল্ল' গাইজ, ফিজিকেলৰ কথা কৈছোঁ। পি ই টি মই অসম পুলিচৰ যে PET হ'বলগীয়া আছে, যি হ'ব আছে, যি আহি আছে PET আপোনাৰ 40 মাৰ্কৰ হ'ব। 40 মাৰ্ক PET আপোনাৰ 40 মাৰ্ক হ'ব, মানে ৰানিং 20 মাৰ্ক, লং জাম্প 20 মাৰ্ক, এইটো টোটেল মিলাই 40 মাৰ্ক হ'ল। ৰিটেন টেষ্ট হ'ব, ৰিটেন টেষ্ট আপোনাৰ 50 মাৰ্ক হ'ব। 50 মাৰ্ক মানে 100 কুৱেশ্যন থাকিব, এটা কুৱেশ্যন 1/2 মাৰ্কৰ হ'ব, হাফ মাৰ্ক হ'ব। আৰু NCC আছে, NCC আপোনাৰ 5 মাৰ্ক হ'ব। অৰিয়েল ভাইবা বোটিং চুইমিং টেষ্ট হ'ব, 15 মাৰ্ক আছে আপোনাৰ। আৰু টোটেল মাৰ্ক মিলাই 110 আছে টোটেল মাৰ্ক। তো আপোনালোক চাই ল'ব ভিডিঅ' ভালদৰে। আৰু ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টৰ কথা কৈছোঁ, ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আপোনাৰ জেনেৰেল কাৰণে আপোনাৰ 162.5 চেণ্টিমিটাৰ, 80 চেণ্টিমিটাৰ নৰ্মেল আৰু 5 চেণ্টিমিটাৰ ফুলাব লাগিব। MOBC OBC কাৰণে 162.5 চেণ্টিমিটাৰ আৰু 80 চেণ্টিমিটাৰ নৰ্মেল চেষ্ট আৰু 5 চেণ্টিমিটাৰ ফুলাব লাগিব। আৰু SC কাৰণে আপোনাৰ 162.5 চেণ্টিমিটাৰ, 80 চেণ্টিমিটাৰ নৰ্মেল আৰু 85 ফুলাব লাগিব। আৰু ST কাৰণে আপোনাৰ 160 চেণ্টিমিটাৰ হাইট, 78 চেণ্টিমিটাৰ নৰ্মেল আৰু 83 ফুলাব লাগিব। তো ইফিচিয়েন্সি টেষ্টৰ কথা কৈছোঁ। ৰানিং আপোনাৰ ৰানিঙৰ আপোনাৰ ল'ৰাবিলাকৰ কাৰণে 3500 মিটাৰ ৰেচ 14 মিনিট মই কমপ্লিট কৰিব লাগিব। ল'ৰাসকলকে 3200 মিটাৰ ৰেচ আছে, 14 মিনিটত কমপ্লিট কৰিব লাগিব। আৰু ছোৱালীসকলৰ কাৰণে 1600 মিটাৰ ৰেচ আছে, 8 মিনিট মই কমপ্লিট কৰিব লাগিব। ল'ৰাসকলকে 14 মিনিট মই কমপ্লিট কৰিব লাগিব। লং জাম্পৰ কথা কৈছোঁ, লং জাম্পৰ ল'ৰাসকলকে 335 চেণ্টিমিটাৰ মাৰিব লাগিব, অনলি 3 চান্স দিয়া হ'ব। আৰু ছোৱালীসকলৰ কাৰণে 244 চেণ্টিমিটাৰ মাৰিব লাগিব, 3 চান্স আছে মাৰিব। ভালদৰে প্ৰেক্টিচ কৰি যাওক, আপোনালোক লং জাম্প এক্সিলেণ্ট মাৰক। তো ভিডিঅ' স্ক্ৰল কৰি আছোঁ, স্ক্ৰল কৰি আপোনালোকে দেখিছে ইয়াত দিয়া আছে, চাই ল'ব আপোনালোক ভিডিঅ' ভালদৰে। ইয়াত দিয়েছে দ্য ৰিটেন টেষ্ট উইল বি কনচিষ্ট অফ 100 MCQ, মানে আপোনাৰ ৰিটেন টেষ্ট হ'ব 100 মাল্টি চইচ কুৱেশ্যন হ'ব 100। ইয়াত দিয়া ফৰ ইচ কৰেক্ট এনচাৰে হাফ মাৰ্ক উইল বি প্ৰভাইড। তো আপোনাৰ এটা যদি কুৱেশ্যন শুদ্ধ হৈছে আপুনি 1 নম্বৰ আধা নম্বৰ পাব, হাফ মাৰ্ক 1/2 পাব, 1/2। ঠিক আছে, নেক্সট মই থাৰ্ডত কৈছে, থাৰ্ড মই টোটেল মাৰ্ক ফৰ দ্য এক্সাম উইল বি 50। আমাৰ 100 কুৱেশ্যন থাকিব, হাফ মাৰ্কাৰ আছে, সেইকাৰণে টোটেল কুৱেশ্যন মাৰ্ক আছে আপোনাৰ 50। আৰু 4 কুৱেশ্যন উইল বি আস্ক 9th and 10th ক্লাছ লেভেল। আৰু আপোনাৰ কুৱেশ্যন সুধিব, কুৱেশ্যন যি আহিব, যি ABUB এপ্লাই কৰিছে, কুৱেশ্যন আহিব আপোনাৰ 9th 10th লেভেলৰ কুৱেশ্যন আহিব। আপোনালোকে সেইকাৰণে মন ভালদৰে পঢ়ি যাওক, ফিজিকেলো দিয়ক আৰু পঢ়ি যাওক। নেক্সট কি দিছে, নেক্সট আছে আপোনাৰ ভাল কথা, দেয়াৰ উইল বি ন' নিগেটিভ মাৰ্কিং। ৱাহ, এইটো আৰু ভাল, ভালদৰে পঢ়িলে আপোনাক ভাল মাৰ্ক পাব। আৰু লাষ্টত কি কৈছে, কুৱেশ্যন উইল বি আস্ক ইন আসামী, বড়ো, বেংগলী, ইংলিছ লেংগুৱেজ। মানে আমাৰ কুৱেশ্যন এইবিলাক অসমীয়া, বড়ো আৰু ইংলিছ আৰু বেংগলী লেংগুৱেজত থাকিব এই কুৱেশ্যনবিলাক। আৰু স্ক্ৰল কৰিছোঁ। আৰু কুৱেশ্যন ক'ৰ পৰা সুধিব এইটো চাই লওক। কুৱেশ্যন আপোনাৰ আহিব এলিমেণ্টেৰী আৰ্থমেটিকৰ পৰা, মেথমেটিক্স আহিব, আৰু আপোনাৰ জেনেৰেল ইংলিছ আহিব,
আর লজিক্যাল রিজনিং আর মেন্টাল এবিলিটি আইব আর আসাম হিস্ট্রি আইব জিওগ্রাফি পলিটি ইকোনমি জেনারেল অ্যাওয়ারনেস জেনারেল নলেজ অ্যান্ড কারেন্ট অ্যাফেয়ার্স এই পুরা ডিটেলস আপনার পড়ব লাগিব ভালদরে পড়ি যাওক আপনার কোয়ালিফাই 100% হব 100 কোয়েশন 50 এটা কোয়েশন আপনার 1/2 হাফ মার্কের আছে টোটাল টোটাল মার্ক হব 50 মার্ক। তো আপনার ভিডিও কেনেকে লাগিছে ভাল লাগিলে যদি লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করে দিব।